আপোনালোক সকলকে মোৰ অন্য এটি ভিডিওলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া মই এয়া একদম পূজালৈ যাবলৈ ৰেডি হৈ গ'লোঁ, একদম পূজালৈ যাবলৈ ৰেডি হৈ গ'লোঁ। আৰু আমাৰ কুকুৰটোৱে ইমান হাল্লা কৰি আছে, তাৰ পৰা ক'তো ওলাই যাব নোৱাৰোঁ। এইটো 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 পূৰাত আহি মোক যাবলৈ নিদিয়ে, একদম উৎপাত কৰি আছে। আৰু এতিয়া মই যাওঁ, আপোনালোককো ক'ত যাওঁ কি চাওঁ আপোনালোককো অলপমান দেখাম। তেতিয়াহ'লে ব'লক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি পূজা চাবলৈ আহি শ্বপিং কৰিবলৈ লাগিছিলোঁ, এতিয়া আকৌ আহিলোঁ জোতাৰ দোকান, আকৌ আমি কিবা কিবি চাই লওঁ। একদম মানুহ অকণমান আগত নাছিলে আৰু এতিয়া ইমান মানুহ হৈছে, ইমান মানুহ হৈছে। আৰু অকণমান পিছত এয়া ইমান খালী থকা জেগাও নাইকিয়া হৈ যাব। আৰু আমি পূজা চাবলৈ আহি এয়া শ্বপিং কৰি আছোঁ, এয়া দোকানত সোমাই তাই আহিলে ৰখি আছে। খৰি বিষালে, তোমাৰ বিষালে নেকি? ভাগৰ লাগিলে আৰু কিমান ঘূৰিবলৈ আছে।
এইটা আমাৰ ভাইটি হতে এখন ৰেষ্টুৰেণ্ট দিছে আৰু নিজে এয়া ওয়েটাৰৰ কাম কৰি আছে এয়া Thank you.